everyone, welcome back to my channel. মই প্ৰণামী আপোনালোক সকলোকে মই নদী ব্লগলৈ পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰোঁ আপোনালোক সকলোখিনি ভালে আছে, ময়ো ভালে আছো। ইয়াৰ আগৰটো ভিডিঅ'ত আপোনালোকে যোনসকলে মোক বহুত ধুনীয়াকৈ উইশ কৰিছে আৰু মোক ধুনীয়াকৈ আশীৰ্বাদ দিছে, মানে আমাৰ দুয়োকে আশীৰ্বাদ দিছে, তেওঁলোকক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ। আশা কৰোঁ এনেকৈ আপোনালোকে মোক মৰম দি থাকিব, আশীৰ্বাদ দি থাকিব, যাতে মই আৰু আগুৱাই যাব পাৰোঁ। গতিকে আজি মোক ব্লগটো ষ্টাৰ্ট কৰিবলৈ লৈছোঁ। আজি এটা ৰেচিপি মই আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিছোঁ আৰু ৰেচিপিটো বহুত টেষ্টি হয় আৰু বহুত কম সময়ৰ ভিতৰতে হোৱা ৰেচিপি হয়। গতিকে শেষলৈকে চাই থাকিব। আৰু আজি আমাৰ ঘৰলৈ কোনোবা আহিব আলহী, আৰু শেষত মই দেখাম, আপোনালোকে গম পাবই কোন আহিব। গতিকে এতিয়াই কৈ নিদিওঁ, আপোনালোকে ৰেচিপিটো চাবৰ কাৰণে কমপ্লিট মোৰ ভিডিঅ'টো চাব। আৰু যোনে যোনে মোৰ চেনেলটোত আজি নতুনকৈ আহিছে সেইসকলে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু ছাইডত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে মই কিবা নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পায় আৰু আপোনালোকে সোনকালে চাব পাৰে। কাৰণ মই ভৱিষ্যতে আৰু কিছুমান প্লেন কৰি আছোঁ স্কিন কেয়াৰৰ ওপৰত ভিডিঅ' দিবৰ কাৰণে। কাৰণ বহুতে মোক কৈ আছে যে বা তুমি স্কিন কেয়াৰৰ ওপৰত এটা ভিডিঅ' বনাবা। গতিকে মই স্কিন কেয়াৰৰ ওপৰতো ভিডিঅ' বনাম বুলি মই ভাবি আছোঁ। গতিকে আপোনালোকে পলম নকৰি পেলাই সেইকাৰণে কৈছোঁ সোনকালে ছাবস্ক্ৰাইব কৰি দিওঁ। চ' মোৰ ভিডিঅ'টো বেছি দেৰি নকৰি পেলাই ষ্টাৰ্ট কৰোঁ। বনাবলৈ ষ্টাৰ্ট কৰাৰ আগতে মই কাপোৰখিনি মেলি লওঁগৈ, কাৰণ আজি বহুত দিনৰ মূৰত ৰ'দটো দিছে দুলীয়াজানত। আজি একেৰাহে দুদিনমান খুব বৰষুণ দি আছিলে ইয়াত, আপোনালোকৰ তাত কেনেকুৱা নাজানো। গতিকে পটককৈ কাপোৰখিনি মেলি পেলাই মই জল্দি বনাবলৈ ৰেডি কৰিম আৰু। চ' তেনেহ'লে বেছি দেৰি নকৰি মোৰ ব্লগটো আজি ষ্টাৰ্ট কৰোঁ। সেইখিনি বনোৱাৰ আগতে মই এটা মছলা তৈয়াৰ কৰি ল'ম। তাৰ কাৰণে মোক লাগিব 3টা শুকান জলকীয়া, আপোনালোকে কম বেছি পৰিমাণ কৰিব পাৰে। 5টা ইলাচি লৈছোঁ, 20টামান কাজু লৈছোঁ, 4-2খৰমান ডালচেনি লৈছোঁ আৰু 4টা মই লং লৈছোঁ। এতিয়া এইখিনি মই টাৱা বা আপোনালোকে কেৰাহীও ল'ব পাৰে। এখন গৰম কেৰাহী বা টাৱাত আপোনালোকে ৰ'ষ্ট কৰি ল'ব, মই কৰাৰ দৰে। এয়া দেখিছেনে, মই এনেদৰে অলপমান ৰ'ষ্ট কৰি ল'ম। গোটেইখিনি ৰ'ষ্ট হোৱাৰ পাছত এটা মিক্সাৰ গ্ৰাইণ্ডাৰ লাগিব আমাক। মিক্সাৰ গ্ৰাইণ্ডাৰত মই এটা বিলাহীও দিছোঁ গোটেইখিনিৰ লগত। এতিয়া গোটেইখিনি মই ভালদৰে এটা ফাইন পেষ্ট বনাম। এয়া দেখিছেনে, এনেকুৱা আমাক এটা ফাইন পেষ্ট লাগিব। আনহাতে লাগিব আমাক আদা নহৰুৰ মই খুন্দি লৈছোঁ, পূৰা পেষ্ট কৰি দিয়া নাই। নহৰু মই 20 ফুটামান লৈছোঁ আৰু আদা 1 ইঞ্চ লৈছোঁ। আৰু লাগিব ক'লা ইলাচি 2টা, ক'লা ইলাচি যিটো ডাঙৰ ইলাচি পায়, আৰু ডালচেনি এডাল লাগিব। আৰু মছলাৰ ভিতৰত লৈছোঁ কাশ্মীৰী লাল মিৰ্চ, ধনিয়া গুড়ি, গৰম মছলা পাউডাৰ, জিৰা গুড়ি আৰু লাগিব হালধি। এতিয়া লৈছোঁ পিঁয়াজ 3টামান, মই এনেদৰে কাটি লৈছোঁ, আৰু আলু 5টামান লৈছোঁ। আলু আপোনালোকে কম বেছি পৰিমাণ কৰিব পাৰে। আলুখিনি মই কাটি পেলাই এনেদৰে পানীত তিয়াই থৈ দিওঁ, যাতে আলুৰ বেয়া গুণখিনি গুচি যায়। মাংস লৈছোঁ 1 কেজি। এতিয়া পিঁয়াজখিনি মই অলপমান ফ্ৰাই কৰি ল'ম আৰু আলুখিনিও মই অলপমান ফ্ৰাই কৰি ল'ম পানীখিনি পেলাই। আৰু আজিৰ ৰেচিপিটো মই কমপ্লিট প্ৰেছাৰ কুকাৰতে বনাম। গতিকে এটা প্ৰেছাৰ কুকাৰ লাগিব আমাক। প্ৰেছাৰ কুকাৰটো গৰম হোৱাৰ লগে লগে মই তাত ইউজ কৰিম মাষ্টাৰ্ড অইল। মাষ্টাৰ্ড অইল মই পতঞ্জলি ইউজ কৰোঁ। ইয়াত অলপমান মাষ্টাৰ্ড অইল দিলোঁ। গৰম হোৱাৰ লগে লগে তাত মই আলুখিনি ফ্ৰাই কৰি ল'লোঁ। ফ্ৰাই কৰা আলুখিনি মই ছেপাৰেটকৈ থৈ দিছোঁ। এতিয়া মই পিঁয়াজখিনি ফ্ৰাই কৰি ল'ম। তেতিয়ালৈকে ফ্ৰাই কৰিম যেতিয়ালৈকে অলপমান ব্ৰাউনিছ হৈ নাযায়। এতিয়া ব্ৰাউনিছ হোৱাৰ লগে লগে মই সেইখিনিও ছেপাৰেট কৰি থৈ দিছোঁ। একেখিনি তেলতে মই যিখিনি 2টা ইলাচি, গোটা ইলাচি আৰু ডালচেনি মই তাতে দি দিলোঁ। তাৰপিছত মাংসখিনি দি দিলোঁ। তাৰপিছত দিছোঁ মই আন্দাজমতে নিমখটো আপোনালোকে আন্দাজমতে দিব। এতিয়া এইখিনি মই প্ৰায় 2 মিনিটমান ফ্ৰাই কৰিম। 2 মিনিট ফ্ৰাই কৰাৰ পাছত মই দিলোঁ আদা নহৰু পেষ্ট, আকৌ ফ্ৰাই কৰিম। তাৰপিছত যিখিনি মই মছলা দেখাইছিলোঁ গোটেইখিনি মই তাতে দি দিলোঁ। আকৌ এইখিনি ভালদৰে মিহলাই পেলাই মই প্ৰায় 2 মিনিটমান ফ্ৰাই কৰিম।
তাৰপিছত যিটো মই পেষ্ট ৰেডি কৰিছিলোঁ সেইখিনি পেষ্ট মই দি দিম। পেষ্টটো দিয়াৰ পিছত আকৌ এবাৰ ভালদৰে গোটেইখিনি মিহলি কৰি পেলাই মই ফ্ৰাই কৰিম। তাৰপিছত দিছোঁ আলু, তাৰপিছত যিখিনি মই পিঁয়াজ ফ্ৰাই কৰি থৈছিলোঁ সেইখিনিও মই দি দিলোঁ। সেইখিনি দি পেলাই আকৌ লৰাই আপোনালোকে ফ্ৰাই কৰি থাকিব। মই এইখিনি প্ৰায় 20 মিনিটমান ফ্ৰাই কৰিছোঁ। 20 মিনিট ফ্ৰাই হোৱাৰ পাছত এটা ধুনীয়া কালাৰ ওলাই আহে। ঢাকি ফ্ৰাই কৰিছিলোঁ। এতিয়া মই ইয়াত উতলা পানী দিছোঁ, আপোনালোকে পানীটো আন্দাজমতে দিব। এতিয়া মই ইয়াক প্ৰায় 6-7টামান চিটি লগাম। এটা চিটি মৰাৰ পাছত মই অলপ দেৰি কুকাৰতে ৰাখিলোঁ। তাৰপিছত এতিয়া চাওকচোন মোৰ মাটন কাৰী ৰেডি। খুবেই টেষ্টি হৈছিলে খাবলৈ। আপোনালোকেও এনেদৰে ট্ৰাই কৰি চাব। মাটন কাৰী বুলি ক'লে সাধাৰণতে বহুত টান যেন লাগে, কিন্তু এনেদৰে বনালে আপোনালোকে অতি সহজতেও হ'ব আৰু খাবলৈও বহুত টেষ্টি হয়। বনাই মেলি ৰেডি হ'লোঁ। ৰাতি ডিনাৰৰ কাৰণে গোটেইখিনি মই বনাই মেলি ৰেডি কৰি থৈ গৈছোঁ। এতিয়া ৰেডি হৈছোঁ মই বিয়াৰ কাৰণে। এই ভিডিঅ'টো আপোনালোকক সেইটো কাৰণে দেখাইছোঁ। মই পিন্ধা নেক পিচটো আপোনালোকে দেখিছেনে? এডাল মই নিজে বনাইছোঁ। আৰু এনেকুৱা নেক পিচ মই ইয়াৰ আগৰ ভিডিঅ'টোত কৈছিলোঁৱে আমি বনাওঁ, মই আৰু মোৰ লগৰ নিবেদিতা মিলি পেলাই। আমাৰ এটা পেজ আছে ইনষ্টাগ্ৰামত, ক্ৰিয়েটিভ কৰ্ণাৰ বুলি। আপোনালোকে এবাৰ পেজটো চাবগৈ, ক্ৰিয়েটিভ কৰ্ণাৰ 130। আপোনালোকে পেজটো চাৰ্চ কৰিলেই পাব। আৰু আপোনালোকে যদি অৰ্ডাৰ কৰিব বিচাৰে আমাক ইনবক্স কৰিব, তাতে আমি অৰ্ডাৰটো লওঁ। গতিকে আপোনালোকক মই বনোৱা আজি নেক পিচটো দেখালোঁ। আজি মই এডালে পিন্ধি গৈছিলোঁ। গতিকে কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব নাপাহৰিব। হ'ব দিয়া, ঘৰতহে আছা। চাওঁ চয়নিকা, এয়া আমাৰ নতুন ফেচ চয়নিকা, নবৰ ৱাইফ। ইহঁতকতো দেখিয়ে আছে বাৰু। নবৰ ৱাইফ, আমাৰ নতুন কইনা। চয়নিকা খাবা দেই ভালকৈ। আলহী আমাৰ খাছ ফ্ৰেণ্ড যোৰহাটতে থাকে তেওঁলোক। এতিয়া কৰ্মসূত্ৰে আমাৰ নিচিনাকৈ দুলীয়াজানত আছে। আজি ব্লগটো মোৰ ইমানতে সামৰিব লাগিব। আশা কৰোঁ আপোনালোক সকলোৱে মোৰ ব্লগটো চাই ভাল পালে। যদিহে ভাল পালে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। চ' আকৌ লগ পাম নতুন ভিডিঅ'ত। ষ্টে ছেফ, ষ্টে হেল্ডি, বাই বাই।